কি খবৰ আপোনালোকৰ সকলোৱে চাগে ভালেই কুশলে আছে মোৰো ভাল বেয়াৰ মাজত এতিয়া বাজিছে দুপৰীয়া চাৰে বাৰটা আমি এঠাইত খানা খাব যাব ওলাইছোঁ আৰু বহুত ৰ'দ দিছে গাটো মোৰ আজিকালিতো মোৰ গাটো বেয়াই হৈ থাকে কাৰণ যিহেতু বহুত মেডিচিন খাওঁ সেইটো কাৰণত গাটো মানে ভাল নালাগে ঘৰত থাকিয়ে মই অকণমান ভাল পাওঁ কিন্তু ক'ৰবাত যাব লগা হ'লে অকণমান দিগদাৰেই লাগে কিন্তু দুয়োজনকে মাতিছে মই নাযাওঁ বুলি ভাবিছিলোঁ কিন্তু তাৰমানে এয়াও মানে বাৰ বাৰ কৈ আছে বলা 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 বুলি এয়া এতিয়া ৰেডি হৈ ওলালোঁ ওলাই পেলাই মই আচলতে ৰেষ্টতে থাকোঁ তাতো য'তে আলহীৰ ঘৰত যাওঁ ক'ত কোনে মোক একো কৰিবও নিদিয়ে সেনেকৈ কষ্ট হোৱা কাম এয়া এতিয়া মোৰ ৰেডি হৈ গ'ল এওঁ এইফালে বাইক ওলাইছে এয়া এওঁ বাইক ওলালে আমাৰ মানুহজনৰ কি জানে কোনোবাইজনী খানা খাব মাতে নহয় বাপে বাপ একদম মানে নাচি বাগি থাকে খানা বুলি ক'লে খুবেই ভাল পায় আৰু মানুহো যদি আমাৰ ঘৰত আহিম বুলি ভাবে তেতিয়া একদম মানে একদম পাগলৰ দৰে হৈ যায় কিয় নাহিব আহক আহক বুলি আৰু সেনেকুৱা আৰু এনেকৈ আলহীৰ ঘৰত মাতি লৈ একদম যাই খুবেই ভাল পায় আহি আহি আমি এতিয়া আমাৰ ইয়াৰ শনিৰো চক পালোঁ পায়স অকণমান মিঠাই লৈ ল'লোঁ মিঠাইখিনি এওঁ লৈ আনিলে মই বাইকৰ ওচৰতে আছোঁ এতিয়া আৰু আমাৰ এতিয়া গাড়ী ষ্টাৰ্ট হৈ গ'ল আৰু আজি যাব ওলাইছোঁ মোৰ ভণ্টীৰ ঘৰত মানে ভাত খাব মাতিছে নগ'লেও বেয়া পাব মই যাবৰ একদম ইচ্ছা নাছিল এওঁ মানে একদম কাকুতি মিনতি কৰি ধৰিছে যে যাব লাগে যাব লাগে মই আজিকালি মোৰ গাটো যিহেতু বেয়া মোৰ একদম যাবৰ কিবা মনে নাযায় ইয়াৰ থানবিলাক একদম ধুনীয়া হৈছে দেই এইবাৰেই চাওকচোন চাৰিওফালে সেউজীয়া সেউজীয়া এনেকুৱা পৰিৱেশবিলাক মোৰ খুবেই ভাল লাগে এনেকৈ আহিলে মই সেউজীয়া পৰিৱেশ থকা ঠাইবিলাকতহে মই গৈ ভাল পাওঁ এনেই যান্ত্ৰিকতা বা কিবা থকা ঠাইবিলাকক যাই ভাল একদম ভাল নাপাওঁ যি কি নহওক এনেকৈ সকলোৰে ঘৰত আমি আজিকালি অহাই নহয় যিহেতু মোবাইলতে খবৰ খাতি লোৱা যায় কিন্তু এনেকৈ আহি কেতিয়াবা ভালো লাগে কিন্তু বহুত ৰ'দ দিছে এয়া চাওকচোন এওঁ কৈ আছোঁ ইমান ৰ'দ দিছে তথাপিতো যে আহিছা মানে এওঁ মানে আলহী মাতিলে নহা কৰি নাথাকে যি কি নহওক এতিয়া দুইটাই আহি আছোঁ যিহেতু দুয়োটাই ঘৰত থাকোঁ দুয়োটাই আৰু এটা নগ'লে এটা গ'লে ভালো নালাগে এওঁ আৰু অকলে যাব অকণমান বেয়াও পায় এয়া এতিয়া আহি আছোঁ ভণ্টিহঁতৰ ঘৰ পাম আৰু বেছি দূৰ নাই মই এখন পথাৰ আপোনালোকক দেখাম ভণ্টিহঁতৰ ঘৰ নোপোৱাতে এইখন বহুত ডাঙৰ পথাৰ দুই চাইডতে একদম সেউজীয়া দুই চাইডতে খেতি পথাৰ এইখিনি পালে মোৰ কিন্তু খুবেই ভাল লাগে পূৰা সেউজীয়া সেউজীয়া এইটো ছাইডো সেউজীয়া সেইটো ছাইডেও সেউজীয়া অকণমান এতিয়া মই সেইটো ছাইডো অকণমান দেখাম এয়া চাওকচোন গোটেই ছাইডটোৱে সেউজীয়া সেউজীয়া খুব ভাল লাগে বহুত দীঘল ৰাস্তা কিন্তু এইটোৰ ৰাস্তা এইখিনিও মই খুবেই ভাল পাওঁ যি কি নহওক এতিয়া সিহঁতৰ ঘৰ পাম আৰু বেছি দূৰ নাই আৰু অকণমান আছে দুই মিনিট তিনিটমান গ'লে মানে সিহঁতৰ ঘৰ পাই যাম আৰু সিহঁতৰ ঘৰত একদম গাঁৱলীয়া এটা পৰিৱেশ আছে মই সেইখিনি অকণমান আপোনালোকক দেখাম এয়া চাওকচোন বাঁহৰ তলে চলে গৈ আছোঁ এইখিনি অকণমান ৰাস্তাটো বেয়া মেইন ৰাস্তাৰ পৰাই ফালৰি কাটি আহিলোঁ একদম গাঁৱৰ ভিতৰত যিকে নহওক এনেকুৱা এটা পৰিৱেশতো খুবেই ভাল লাগে আহি পেলাই যিকে নহওক এয়া সিহঁতৰ ঘৰ এতিয়া পাই গ'লোঁ পায়ে চাহখিনি খায়ে মানে এয়া সিহঁতৰ গোটেই পৰিৱেশটো দেখালোঁ মুৰ্গী হাঁহ পাৰ গৰু ছাগলী তাৰমানে নোহোৱা বস্তু একোৱেই নাই গোটেই বস্তুৱে আছে ইয়াতো ঠেকিও চাওকচোন এতিয়া ছাগলীবিলাক এয়া হেৰি দানা দিছে দি পেলাই এতিয়া খোৱা চৈয়ো গ'লোঁ আগবাঢ়ি মই দেখি মানে ৰবনো আৰু এইবিলাক খুবেই ভাল পাওঁ কিন্তু মই এতিয়া এইবিলাক একো বস্তু পুহিব পৰা হোৱা নাই যিহেতু আমি দুটা মানুহ অ'ত গৈ থাকোঁ গৰু কৰিলে এনেকৈ গোটেইবিলাকক তাৰপিছত ভাত হ'ল এইফালে তাই কৈ আছে তই ভাতখিনি ভালকৈ বাঢ়ি দে কাৰণ মোক ভাত বনোৱা কষ্ট কৰা কাম নিদিয়ে কিন্তু মোক সকলোৱে ভাতখিনি বাঢ়িবহে দিয়ে আলহীৰ ঘৰত গ'লে মোক ভাত বোলে মই ধুনীয়াকৈ বাঢ়ি দিওঁ সেইকাৰণে মোক ভাতখিনি বাঢ়িব দিলে আৰু এয়া গোটেইবিলাক আইটেম মাংস মাছ নাই ভাজি বেঙেনা ভাজি গোটেইখিনি আছে ইয়াৰ বাবু দুটাকো দি দিলে ভণ্টিল ল'ৰা দুটাক আৰু এইফালে আমি গোটেইকেইটাই একেলগে খাম এসাঁজ এনেকৈ একেলগে নিজৰ মানুহৰ লগত মাজে মাজে খাই খুবেই ভাল লাগে কষ্ট হ'লেও বেয়া লাগিলেও এনেকৈ নাহোঁ বুলি ভাবিলেও কিন্তু আহিবৰ মন যায় কষ্ট হ'লেও এতিয়া গোটেইকেইটাই এয়া ভাতখিনি খাই আছোঁ আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিম সকলোৱে ভালে থাকক সুস্থ থাকক এনেকৈ নিজৰ মানুহৰ লগত এসাঁজ একেলগে খোৱাটো মজায়েই বেলেগ